সময়ৰ গতিত পাৰ হৈ যোৱা দিনবোৰ যেন ক'ৰবাত হেৰাই গ'ল, যেন পুহ মাহৰ কলি আৰু চেঁচা বতাহজাকৰ কোবত সকলোবোৰ হেৰাই গ'ল। আজি হঠাৎ পুৰণি বহী কিতাপৰ দমটোৰ মাজত মোৰ ছাইড বেগখন বিচাৰি পালোঁ। বেগখনত লাগি থকা ধূলি আৰু মকৰা জালেই যেন সময়ৰ গতি স্পষ্টকৈ দেখুৱাই দিছে। আজি প্ৰায় 5 বছৰেই হৈ গ'ল। মানুহে কয় যান্ত্ৰিকতাৰ সোঁতত স্মৃতিবোৰ মনৰ পৰা হেৰাই যায়, কিন্তু সেই নিৰ্দিষ্ট মুহূৰ্তৰ কিছুমান বস্তুৱে নিজৰ স্মৃতি চিৰকাল কঢ়িয়াই লৈ ফুৰে। ঠিক মোৰ সেই ছাইড বেগখনৰ নিচিনাকৈ ধূলিবোৰ আঁতৰাই বেগখন ঠিক আগৰ নিচিনাকৈ গাত ওলোমাই ল'লো। দীঘল আইনাখনৰ আগত থিয় হোৱাৰ লগে লগেই যেন সময়ৰ দুটা পৃথক আৰু প্ৰকৃত ৰূপ প্ৰতিফলিত হ'ল। সেই ছাইড বেগখন যে এতিয়াও তাৰ অতীত কঢ়িয়াই লৈ আছে, আৰু আনফালে মই এক নিষ্ঠুৰ স্বাৰ্থপৰ যিয়ে সেই অতীত কেতিয়াবাই পাহৰি বৰ্তমানৰ যন্ত্ৰ হৈ পৰিছো। আজি হঠাৎ এই ছাইড বেগখনে মোক এৰি অহা অতীতৰ বিশাল স্মৃতিৰ সাগৰখনত ডুবাই লৈ গ'ল, আৰু মই যাত্ৰী হৈ পৰিলো এক সময় যাত্ৰা। কৃষ্ণকান্ত সন্দিকৈ জুনিয়ৰ কলেজ পাঠশালা আৰু মোৰ ছাইড বেগখন। ৰাতিপুৱা শুই উঠি মাথো এটাই চিন্তা, কলেজ যাব লাগিব। চুলিত জেল লগাই কেনেকুৱা ষ্টাইল কৰিম? ইউনিফৰ্মৰ ওপৰৰ বুটামটো খুলি ল'ম নেকি? ইচ, পাৰফিউমটো চাগে শেষেই হৈ গ'ল। কিন্তু এইবাৰৰ ভিতৰতো আটাইতকৈ প্ৰয়োজনীয় বস্তু আছিল মোৰ বেগখন, যি প্ৰদান কৰিছিল মোক এক সুকীয়া পৰিচয়। তাই প্ৰায়ে মোক কৈছিল, তুমি যেতিয়া বেগখন লৈ কলেজত হিৰোৰ নিচিনা প্ৰৱেশ কৰা মোৰ ভাল লাগে। মোৰো ভাল লাগিছে তাইৰ দীঘল চুলিটাৰী আৰু গহীন মুখখন। ভাল লাগিছিল প্ৰতিটো ৰাতিপুৱা, ভাল লাগিছিল বন্ধু বান্ধৱীৰ লগত মোৰ আড্ডা, ভাল লাগিছিল লাইব্ৰেৰীত গুণগুণাই কৰা আলাপ আলোচনা আৰু বহুত কিবা কিবি। কিন্তু গম নোপোৱাকৈয়ে লাহে লাহে সকলোবোৰ অতীত হৈ গ'ল। ফাগুন মাহৰ পতাহজাকত তাইও ক'ৰবাত হেৰাই থাকিল। কেতিয়াও প্ৰশ্ন কৰা নাছিলো মই তাইক হেৰুৱালো নে তাই মোক হেৰুৱালে। হয়তো বাস্তৱিকতাক আঁকোৱালি লৈ অতীত পাহৰি বৰ্তমানৰ যন্ত্ৰ হৈ পৰিছো। আজি কেইবাবছৰ পিছত যেন সকলো সলনি হৈ গ'ল। সলনি হৈছো মই, মোৰ মন, মোৰ অনুভৱ। আজি হেজাৰ অচিনাকি মুখাৰ মাজত মই অকলশৰে অনুভৱ কৰোঁ। হয়তো বিচাৰি ফুৰিছো নিজৰ অস্তিত্ব। বন্ধুত্ব মানেই যেন দুদিনৰ চিনাকি, ড্ৰিংকছ এণ্ড উইড, ভালপোৱা মানেই যেন শাৰীৰিক সম্পৰ্ক। স্তব্ধ মোৰ সময় অপেক্ষা আজি কাৰো বাবেই নাই। হেজাৰ মুখ কেনিবাই পাৰ হৈ গ'ল। কাৰাগাৰৰ এন্ধাৰ কোঠালিত যেতিয়া জীয়াই থকাৰ হাবিয়াস শেষ হয়, চকুমুদি কল্পনা কৰোঁ, এদিন পুনৰ মই এৰি অহা দিনবোৰৰ মাজত উভতি যাম। এদিন পুনৰ মই কলেজলৈ বুলি বেগখন গাত ওলোমাই ল'ম, বন্ধু বান্ধৱীৰ লগত প্ৰাণ খুলি হাঁহিম, আৰু এদিন পুনৰ মই তাইৰ প্ৰেমত পৰিম, সঁচা প্ৰেম।